হেল্ল' মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কেনে আছে আজি এটা মিঠা ৰেচিপি লৈ আহিছোঁ ৰেচিপি একদম ট্ৰেণ্ডিঙত থকা ৰেচিপি কথাটো হ'ল যে মই ৰেচিপিটো ট্ৰেণ্ডিঙত দেখি এখন ৰেষ্টুৰেণ্টত খাবলৈ গ'লোঁ অকণমানি এটা পিছৰ দাম ল'লে 200 টকা মই ভাবিলোঁ ঘৰত বনাই চাওঁচোন ঘৰত বনালোঁ নক'ব আৰু ইমান যে সহজ বনাবলৈ আৰু খাবলৈ যে কি টেষ্টি ভাবিলোঁ আপোনালোকৰ ভিডিঅ'টো কেলৈ নিদিওঁ একেবাৰে সহজ বুজিছে কি কৰি জানেনে এগিলাচ গাখীৰ লৈছোঁ আৰু আধা কাপ চেনি আধা কাপ কৰ্ণফ্ল'ৰ মানে যিমান গাখীৰ ল'ব তাৰ আধা আপোনালোকে কৰ্ণফ্ল'ৰ চেনি ল'ব পৰিমাণটো কিন্তু মনত ৰাখিব দেই কাৰণ যদি বেছি কৰে খাবলৈ বেয়া হ'ব যদি কম পৰিমাণত লয় নহয় মানে চেনি আৰু কৰ্ণফ্ল'ৰ তেতিয়াহ'লে বস্তুটো গোটা নহয় মই বহুত পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত মানে এইটো পালোঁ দেই কাৰণ তেওঁলোকে চিধা নিশিকায় যে এতিয়া মই কৰ্ণফ্ল'ৰ চেনি গাখীৰখিনি এইদৰে এনেই আৰু চচপেন এটাত জুইত দিয়াৰ আগতে অলপ হাতেৰে এইদৰে মিহলাই ল'লোঁ যাতে তলত গোটা হৈ নাথাকে আৰু তাৰপাছত দিলোঁ জুইত দিওঁতে কিন্তু এটা কথা একেবাৰে হাতখনৰ এৰিব নোৱাৰি বুজিছে অনবৰত পগাই থাকিব লাগিব পগাই মই প্ৰায় 10 মিনিটমান পকালোঁ দেই প্ৰথমতে মই হাই ফ্লেম দিছিলোঁ তাৰপিছত ফ্লেমটো ল'ড কৰিলোঁ কাৰণ অলপ চিটিকিছে হাতত আৰু যেতিয়া এনেকুৱা মানে আঠা জাতীয় হৈ গ'ল তেতিয়া এটা গিলাচত সজালোঁ মানে কি মানে ডিজাইন দিব খুজিছিলোঁ আৰু এটা কথা দেই যদি আপোনালোকে আইনাৰ বস্তুত গৰম কিবা বাকিব বিচাৰে তেতিয়া তলত এখন প্লেট লৈ ল'ব এটা ছাপৰ্ট দিব তেতিয়া গিলাচটো নাফাটে আৰু এইটো বুদ্ধিয়ে মোক মাতাশ্ৰীয়ে শিকোৱা কাৰণ মই বহুত দিন এনেকুৱা আইনাৰ বাচন ভাঙিছোঁ মানে গৰম বস্তু বাকীটো থপকৈ ফাটি যায় আৰু তেতিয়া মায়ে কৈছিলে তলত এখন আইনা বস্তু এটা ইউজ কৰ তলত প্লেট বা কিবা এটা দিবি বাকী দিলোঁ আৰু অলপমান এনেকৈ হাতেৰে মানে ঠকঠকাই দিব লাগে হেনো তেতিয়া ভিতৰত বতাহটো নাযায় আৰু ফাক নহয় কিন্তু হ'বই স্বাভাৱিক কথা মই জানো কাৰণ মোৰ অলপ দিওঁতে সময় ল'লোঁ মই একেকৈ বাকী দিব লাগিছিল মই চামুচৰে ষ্টাইল কৰি দিওঁতে অকণমান বতাহ সোমাই গৈছে মাজত তথাপি মই থপথপাই দিছোঁ আৰু ওপৰৰখিনিও মিশ্ৰণ এৰি দি হাতেৰে মসৃণ কৰি দিম আৰু তাৰপাছত মই থৈ দিম ফ্ৰিজত আধা ঘণ্টাৰ কাৰণে আধা ঘণ্টাৰ পাছত যেতিয়া মই উলিয়াই চালোঁ তেতিয়া দেখিলোঁ প্ৰায় হৈছে কিন্তু এনেতে আহিলে মোৰ ফোন গতিকে মই গ'লোঁ ফোনত বিজি আৰু ফ্ৰিজত থওঁতে হৈ গ'ল এঘণ্টা আৰু এঘণ্টাৰ মূৰত উলিয়াই পেলাই যেতিয়া দেখিলোঁ বৰ সুন্দৰ হৈছে পুডিংটো আৰু ভাবিলোঁ অকণমান ডিজাইন কৰি ষ্টাইল কৰি খাওঁ বনাই কেনে পালে মোক ক'ব আৰু ভিডিঅ'টো যদি ভাল পায় প্লিজ লাইক এটা কৰিব না যদি প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাইছে ছাবস্ক্ৰাইব কৰিব আপোনালোকে যে কেলৈ ছাবস্ক্ৰাইব নকৰে বুজি নাপাওঁ পাই আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব দেই আজিলৈ আহিছোঁ মিঠা হওক দিনটো আৰু এটা মিঠা ৰেচিপি লৈ আহিম খুব সোনকালে মিঠা ভাল পালে মিঠা আনিম নহ'লে কিন্তু মই মিঠা ৰেচিপি নানো দেই ভালে থাকক সুস্থ থাকক বনাওক খাওক আৰু খোৱাওক